পিয়াজি বেঙেনাৰ ৰেচিপিটো কেতিয়াবা আপোনালোকে বাৰু ট্ৰাই কৰিছেনে? বহুতে ভাল লাগে। বেঙেনা যেতিয়া আপুনি এনেকুৱা ধৰণে বনাব বহুতে টেষ্টি হয়। সেইবাবে ফ্ৰেণ্ডছ, মই আজি ভাবিলোঁ যে পিয়াজি বেঙেনা বনোৱাৰ পদ্ধতিটো আপোনালোককো দেখুৱাই দিওঁ। তেন্তে আহকচোন চাওঁ ইয়াৰ বাবে আমাক কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই মিডিয়াম আকাৰৰ 3টা বেঙেনা মিডিয়াম আকাৰতে এনেকুৱা ধৰণে কাটি লৈছোঁ। আপুনি যদি বিচাৰে ডাঙৰকৈও কাটিব পাৰে বা অকণমান সৰু সৰুকৈও টুকুৰাকেইটা কৰি ল'ব পাৰে। ডাঙৰ পিঁয়াজ এটা মিহিকৈ কাটি লৈছোঁ। যদি আপোনাৰ মিডিয়াম পিঁয়াজ হয় 2টা ল'ব। কেঁচা জলকীয়া 3টামান কাটি লৈছোঁ। জলকীয়াটো আপুনি নিজৰ হিচাপত কম বা বেছি ল'ব। দৈ লৈছোঁ আধা কাপ। দৈখিনি ভালদৰে আপোনালোকে ফেটি ল'ব। ইয়াৰে পিছতে আদা নহৰু অকণমান থেতেলিয়াই লৈছোঁ। 5-6 ফুটা নহৰু লৈছোঁ আৰু 1 ইঞ্চমান আদা লৈছোঁ। জিৰা গুড়ি লৈছোঁ সৰু চামুচেৰে আধা চামুচ। ক্ৰীম লৈছোঁ সৰু চামুচেৰে 2ৰ পৰা 3 চামুচ। এইটো অপশ্যনেল হয়। ইয়াৰে পিছতে চেনি সৰু চামুচেৰে 1 চামুচ লৈছোঁ। সৰিয়হৰ তেল লৈছোঁ আধা কাপ। তেলটো অকণমান ইয়াতে বেছিকৈয়ে লাগিব। ইয়াৰে পিছতে সৰু চামুচেৰে 1.5 চামুচ হালধিৰ গুড়ি লৈছোঁ আৰু নিমখটো সোৱাদ অনুসৰিয়ে ল'ব। প্ৰথমতে মই গেছটো অন কৰি কেৰাহীটো দি দিছোঁ আৰু অকণমান গৰম হোৱাৰ পিছতে ইয়াতে অকণমান তেল দি দিছোঁ। বেঙেনা ভাজি বনোৱাৰ কাৰণে যিমানখিনি তেল প্ৰয়োজন তাতকৈ অকণমান কমকৈ দিব। তেলখিনি গৰম হোৱাৰ পিছত মই ইয়াতে বেঙেনাখিনি দি দিছোঁ আৰু একেলগতে অকণমান ওপৰত নিমখ ছটিয়াই দিম যাতে বেঙেনাখিনি সোনকালে কোমল হৈ পৰে। লগতে এবাৰ লৰাই ইয়াতে 2ৰ পৰা 3 চামুচমান সৰু চামুচেৰে পানী ছটিয়াই দিব আৰু গেছৰ ফ্লেমটো ল' কৰি ৰাখিব। এতিয়া মই ইয়াতে ঢাকনিখন দি দিম আৰু 2ৰ পৰা 3 মিনিট পিছত ঢাকনিখন গুচাই চেক কৰি ল'ম। যদি আপুনি বিচাৰে ইয়াতে অকণমান হালধিৰ গুড়িও দি দিব পাৰে তেলত। আনটো ছাইড ওলোটাই দিছোঁ আৰু আনটো ছাইডো ভাজি উঠিবৰ কাৰণে ল' ফ্লেমতে 2-3 মিনিট সময় ৰাখি দিম। একেবাৰে ভালদৰে বেঙেনা ভাজিখিনি কোমল হ'ব নালাগে। 80% মান সিজিলে হৈ যাব। পুনৰ ঢাকনিখন দি দিছোঁ আৰু 2-3 মিনিট পিছত যিহেতু এইখিনি মই চেক কৰি লৈছোঁ 80% মান সিজি গৈছে, এতিয়া মই প্লেট এখনত উলিয়াই ল'ম। পুনৰ মই সেই একেখন কেৰাহীতে বাকী ৰৈ যোৱা তেলখিনি দি দিছোঁ আৰু তেলখিনি গৰম হোৱাৰ পিছতে কাটি থোৱা পিঁয়াজখিনি ইয়াতে দি দিব। এই পিঁয়াজখিনি অকণমান বেছিকৈ ভাজি ল'ম। 3-4 মিনিট সময় মিডিয়াম ফ্লেমতে এনেকুৱা ধৰণে লৰাই ভালদৰে ভাজি ল'ব। 4 মিনিটমান পিছত মই পুনৰ এবাৰ মিক্স কৰি লৈছোঁ। পিঁয়াজখিনি ধুনীয়াকৈ হৈ গৈছে। এতিয়া ইয়াতে কাটি থোৱা কেঁচা জলকীয়াখিনি দি দিছোঁ, লগতে আদা নহৰুখিনিও দি দিছোঁ। এই আদা নহৰু আৰু কেঁচা জলকীয়াখিনিও মই 1 মিনিটমানৰ কাৰণে মিডিয়াম ফ্লেমতে এনেকুৱা ধৰণে লৰাই অকণমান কেঁচা গোন্ধটো আদা নহৰু যোৱাৰ বাবে ভাজি ল'ম। এতিয়া ফেটি লোৱা দৈখিনি দি দিছোঁ। দৈখিনি দিয়াৰ আগতে আপুনি গেছৰ ফ্লেমটো ল' কৰি ৰাখিব। লগতে চেনিখিনিও দি দিছোঁ। দৈ দিয়াৰ পিছত আপুনি কণ্টিনিউৱাছলি এনেকুৱা ধৰণে 1 মিনিটমান সময় লৰাই থাকিব। 1 মিনিটমান পিছত ইয়াতে হালধিৰ গুড়িখিনি দি দিছোঁ আৰু মই যিখিনি জিৰা গুড়ি লৈছিলোঁ আধা চামুচ জিৰা গুড়িখিনিও দি দিছোঁ। যদি আপুনি বিচাৰে ইয়াতে ধনিয়াৰ গুড়ি অকণমান দিব পাৰে। এইখিনি এবাৰ লৰাই দিব আৰু একেলগতে নিমখখিনিও দি দিব পাৰে বা নিমখখিনি আপুনি পিছত দিলেও কোনো কথা নাই। এতিয়া মই ইয়াতে আধা কাপতকৈ অকণমান কমকৈ পানী দি দিছোঁ আৰু এবাৰ ভালদৰে মিক্স কৰি লৈ এইখিনি 2 মিনিটমান সময়ৰ কাৰণে 2-3 মিনিটৰ কাৰণে ল' ফ্লেমতে ঢাকনিখন দি ৰাখি দিম যাতে এইখিনি ধুনীয়াকৈ কোমল হৈ পৰে। 3 মিনিটমান পিছত মই ঢাকনিখন গুচাই লৈছোঁ। এবাৰ মিক্স কৰি লৈছোঁ। যেতিয়া অকণমানকৈ এয়া দেখিছে পানী ৰৈ গৈছে, তেতিয়া আপুনি ইয়াতে বেঙেনাখিনি দি দিব। গোটেইখিনি বেঙেনা মই ইয়াতে দি দিছোঁ। এতিয়া ভালদৰে সাৱধানে তল ওপৰ কৰি মিক্স কৰি ল'ব যাতে বেঙেনাখিনি ভাঙি নাযায়। সেইখিনি আপুনি সাৱধানে লাৰিব আৰু বেঙেনাখিনি যদি বেছিকৈ ভাজে তেতিয়াহ'লে কিন্তু ভাঙি যাব। মই একেলগতে ক্ৰীমখিনি দি দিছোঁ 1 মিনিটমান লৰাই দিয়াৰ পিছতে, বা আপুনি ক্ৰীমখিনি পিছতো একেবাৰে শেষতো দিব পাৰে। ক্ৰীমখিনি দিয়াৰ পিছত পুনৰ এবাৰ মই মিক্স কৰি ল'ম
গোটেইখিনি যেতিয়া ধুনীয়াকৈ মিক্স হৈ যাব তাৰ পিছত ঢাকনি দি 3 পৰা 4 মিনিট সময় একেবাৰে লো ফ্লেমত ৰাখি দিব 3-4 মিনিট পিছত মই ঢাকনিখন গুচাই এবাৰ চেক কৰি লৈছো বেঙেনাখিনি ধুনীয়াকৈ সিজি গৈছে যদি আপোনাৰ ননষ্টিক কেৰাহী নহয় তেতিয়া হলে মাজতে এবাৰ চেক কৰি লব কাৰণ লাগি যোৱাৰ সম্ভাৱনা থাকে এতিয়া যেহেতু এইখিনি হৈ গ'ল মই গেছটো অফ কৰি দিছো আৰু গৰমে গৰমে সাৰ্ভ কৰাৰ কাৰণে প্লেট এখনত অকনমান উলিয়াই লম এই পিয়াজি বেঙেনা ৰেচিপিটো যদিও দেখাত বহুত বেছি ভাল নালাগে কিন্তু খাবলৈ বহুতে টেষ্টি হয় যদি আপুনি ট্ৰাই নকৰে তেতিয়া হলে কিন্তু গম নাপাব গতিকে এবাৰ আপুনি নিশ্চয় ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা পায় মোক জনাব যদি এই ভিডিঅটো চাই ভাল পালে তেতিয়া হলে প্লিজ লাইক কৰিব লগতে নিজৰ ফ্ৰেণ্ড আৰু ৰিলেটিভক শেয়াৰ কৰিব আজিলৈকে আহিছো ধন্যবাদ